দিল্লীত ভাৰতীয় সংসদৰ বিত্ত বিভাগৰ যি সংসদীয় সমিতি এই সমিতিৰ আগত কেন্দ্ৰীয় বিত্ত বিভাগৰ সেক্ৰেটাৰি অজয় পাণ্ডে ডাঙৰীয়াই কৈছে যে কেন্দ্ৰ সৰকাৰ ভয়াবহ বিত্তীয় সংকটৰ সন্মুখীন হৈছে আৰু সেইবাবে তেখেতসকলৰ হাতত ৰাজ্য চৰকাৰসমূহক দিব লগা জিএছটিৰ ট্যাক্সৰ অংশ বিত্ত মজুত নাই। এটো অতি চিন্তনীয় বিষয়। যেতিয়া কংগ্ৰেছে বহু আলোচনাৰ পিছত জিএছটি ততাতয়াকৈ বলবৎ কৰিব নালাগে বুলি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ চৰকাৰখনক কৈছিল, সেইখিনি সময়ত কংগ্ৰেছক সমালোচনা কৰা হৈছিল যে কংগ্ৰেছৰ সাহস নাই আৰু মোদী ডাঙৰীয়াই যিটো কাম কংগ্ৰেছে কৰিব পৰা নাই সেই কাম কৰি দেখাইছে। সেইখিনি সময়ত আমাৰ বহু বাদানুবাদ হৈছিল সংসদত, বিধানসভাত, আৰু তেতিয়া কংগ্ৰেছ দলৰ যি এটা চিন্তা, এই চিন্তাটোক অগ্ৰাহ্য কৰা হৈছিল। কংগ্ৰেছ দলৰ ধাৰণাটোক অগ্ৰাহ্য কৰি জিএছটি তাৎক্ষণিকভাৱে বলবৎ কৰা হৈছিল আৰু এইখিনি সময়তে কোৱা হৈছিল যে জিএছটি বলবৎ কৰাৰ ফলত ৰাজ্য চৰকাৰসমূহৰ যি ৰাজহ ক্ষতি হ'ব সেই ৰাজহ ক্ষতি কেন্দ্ৰ চৰকাৰে পূৰণ কৰিব আৰু ইয়াৰ অংশ অতি কমেও 14% প্ৰতিখন ৰাজ্যক দিবলগীয়া। কিন্তু যোৱা সময়ছোৱাত কেন্দ্ৰ চৰকাৰে লোৱা বিভিন্ন ভুল বিত্তীয় সিদ্ধান্তৰ বাবে আমাৰ দেশৰ অৰ্থনীতিৰ যি ঊৰ্ধগামী ধাৰা আছিল ই নিম্নগামী হ'বলৈ আৰম্ভ কৰিছিল। আৰু কৰোনা হোৱাৰ আগতে যোৱা সময়ত যেতিয়া বাজেট কেন্দ্ৰত পেশ কৰা হৈছিল সেইখিনি সময়তে আমি দেখা পাইছিলোঁ 1 লাখতকৈ অধিক টকাৰ এটা গেপ আছিল আৰু সেইখিনি সময়তে দেশৰ বিত্তীয় অৱস্থা শোচনীয় বুলি ৰিজাৰ্ভ বেংকৰ ফালৰ পৰা আগষ্ট 2019 চনত কেন্দ্ৰ চৰকাৰক জনোৱা হৈছিল। এতিয়া আমাৰ যিহেতু বৰ্তমান সময়ত কৰোনাৰ সময়ত লকডাউন হৈ আছিল, সেইখিনি সময়ত দেশৰ যিকোনো ধৰণৰ উৎপাদনমুখী কাম নোহোৱাৰ বাবে দেশৰ অৰ্থনীতি আৰু অধোগামী হৈছে। তাৰ ফলত সকলো ৰাজ্য আজি ভয়াৱহ বিত্তীয় সমস্যাৰ সন্মুখীন হৈছে। অসম চৰকাৰৰো যিহেতু নিজস্ব ৰাজহ আয়ৰ থল যথেষ্ট কম, সেই গতিকে কেন্দ্ৰৰ ওপৰত আমি যথেষ্ট নিৰ্ভৰশীল হ'ব লগা আছিল। আমাৰ মন্ত্ৰী মহোদয়ে কৈছিল আমাৰ দৰে ৰাজ্যৰ বাবে জিএছটি আশীৰ্বাদ হ'ব, কিন্তু এতিয়া অভিশাপ হ'বলৈ গৈ আছে আৰু ইয়াৰ বাবে কেন্দ্ৰ চৰকাৰ অসম ৰাজ্য চৰকাৰো দায়ী। কাৰণ তেখেতসকলে যিখিনি কথা চিন্তা কৰি পেলাই অসমক সেই সময়ত স্পেচিয়েল কেটেগৰী ষ্টেটাছৰ পৰাও বঞ্চিত কৰা হৈছিল, এই গোটেইবিলাকৰ ফলত আজি আমাৰ অসমৰ উন্নয়ন স্থবিৰ হৈ যাব। আৰু এটা উপায় কৈছিল জেটলী ডাঙৰীয়াই যে আমি 100% যিহেতু কমিটমেণ্ট ৰাজ্য চৰকাৰসমূহক দিব লাগিব, আমি প্ৰয়োজন সাপেক্ষে মাৰ্কেট বৰিং কৰিব লাগিব, অৰ্থাৎ বজাৰৰ পৰা ধন সংগ্ৰহ কৰিব লাগিব। আৰু সেইটো যদি কৰা হয় আমাৰ দেশৰ প্ৰতিজন ব্যক্তিৰ ওপৰত ঋণৰ বোজা আৰু বাঢ়ি যাব। বিধানসভাত কংগ্ৰেছ দলক সমালোচনা কৰিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যে কংগ্ৰেছে যেতিয়া শাসন ত্যাগ কৰিলে 2016 চনত অসমৰ ৰাইজৰ ওপৰত বহুত বিত্তীয় বোজা থৈ গৈছে। কিন্তু যোৱা সময়ছোৱাত আমি দেখা পাইছোঁ অসম চৰকাৰে বিভিন্ন উৎসৰ পৰা লোন লৈ আছে, তাৰ ফলত কংগ্ৰেছতকৈ বেছি আমাৰ ৰাজ্যৰ জনগণৰ প্ৰতিজন ব্যক্তিৰ ওপৰত ঋণৰ বোজা হৈছে আৰু বৰ্তমান সময়ত যে আৰু অধিক হ'ব। সেই গতিকে আমি আশা ৰাখোঁ চৰকাৰে ভাল পদক্ষেপ ল'ব আৰু যিবিলাক অপ্ৰয়োজনীয় খৰচ সেইবিলাক যেন তেওঁলোকে কমাই দিয়ে। আৰু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সবল নেতৃত্ব লাগিব। তেখেতে সকলো দুখ গুণ দেখিও একমাত্ৰ ৰাজনৈতিকভাৱে নিজৰ গাদী ৰক্ষাৰ বাবে মৌন হৈ থকাটো পৰিহাৰ কৰিব লাগিব। আজি কেইদিনমান আগত অসমৰ বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ ডাঙৰীয়াক ধন্যবাদ দিছিল যে অসমৰ যি পাওনা 630 কোটিমান টকা জিএছটিৰ বাবদ পাব লগা সেইখিনি মোকলাই দিয়াৰ বাবে। প্ৰকৃততে 2019-20 চনৰ কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা যিখিনি ভৰ্তুকি কৰিব লাগে কম্পেনচেশ্যন হিচাপে ৰাজ্যসমূহক সেইখিনি মোকলাই দিয়া হ'ল। আৰু সেইখিনি মোকলাই দিবলৈ 2017-18 চনৰ 2018-19 চনৰ যি পইচা ছেভিংছ হৈছিল তাৰ উপৰিও ৰিজাৰ্ভ বেংকৰ পৰা যিটো পইচা লোৱাৰ বাবে আমি সময়ে সময়ে সমালোচনা কৰোঁ কেন্দ্ৰ চৰকাৰক, কনচলিডেটেড ফাণ্ডৰ 33,000 কোটি টকা লৈহে 2019-20 চনৰ ৰাজ্যসমূহক দিব লগা ক্ষতিপূৰণ কেন্দ্ৰ চৰকাৰে দিবলৈ সমৰ্থ হৈছিল। যিহেতু 2019 চনৰ আগষ্ট মাহতে ৰিজাৰ্ভ বেংকে কৈছিল যে ভাৰতৰ বিত্তীয় অৱস্থা অতি শোচনীয় আৰু যিমান জিএছটি সংগ্ৰহ হ'ব লাগে সেইখিনি সংগ্ৰহ হোৱা নাই, তাৰ বাবে আগন্তুক সময়ত যে বেয়া দিন আহিব কৰোনাৰ আগতে আমি গম পাইছিলো হেগতিকে এতিয়া কেন্দ্ৰ চৰকাৰে কৰোনাৰ নামত অৰ্থনীতি বেয়া হ'ব বুলি কৈ যে দায়হৰা বেয়াটা ব্যৱস্থা কৰিছে তাৰ বিৰুদ্ধে ৰাইজক সজাগ হ'বলৈ মই অনুৰোধ জনাইছো কাৰণ কৰোনাৰ পূৰ্বে অৰুণ জেটলি ডাঙৰীয়া বিত্তমন্ত্ৰী আছিল তেতিয়া তেখেতে কৈছিল যে কেন্দ্ৰ চৰকাৰৰ 100% দায়িত্ব আছে ৰাজ্যসমূহে যি জিএসটি বলবৎ কৰাৰ ফলত তেওঁলোকৰ ৰাজহ আৰ্জনৰ ক্ষতি হ'ব সেই ক্ষতি আমি পুৰাব লাগিব আৰু এটা প্ৰটেক্টেড গ্যাপ এটা থাকিব সেই গ্যাপ হৈছিল 14% অৰ্থাৎ কেন্দ্ৰ চৰকাৰে সকলো ৰাজ্যক অতি কমেও 14% কম্পেনসেচন দিবই লাগিব আৰু এই 14% দিবলৈ কিন্তু বৰ্তমান সময়ত মাত্ৰ 7-8% জিএসটি সংগ্ৰহ হৈ আছে তেনে অৱস্থাত আগন্তুক সময়ত যে মোদী ডাঙৰীয়া একমাত্ৰ বাহবা লবলৈ যি কাম কংগ্ৰেছ চৰকাৰে কৰা নাছিল মই হাখনলৈ আহিয়ে কৰি দিলো বুলি যে ক্ৰেডিট লোৱাৰ ব্যৱস্থা কৰে তাৰ ফলত আমাৰ দেশখন যে অৰ্থনৈতিকভাৱে আমাৰ দেশৰ জনগণক জীৱন শৈলী নিম্ন খাপলৈ লৈ গৈছে এই কথাখিনিৰ বাবে কিন্তু আমি ভাৰতীয় জনতা পাৰ্টি চৰকাৰক দায়ী কৰিব